মন্ত্ৰী মহোদয়, অধ্যক্ষ মহোদয়, আমি ভেকচিনৰ ক্ষেত্ৰত যিটো পৰামৰ্শ দিছে সেই পৰামৰ্শটো মই লৈছোঁ আৰু সেইটো পৰামৰ্শ বিভাগৰ লগত কথা পাতি আমি সেইধৰণেও ভেকচিন দিয়াৰ কাৰণে ব্যৱস্থা ল'ম। কাৰণ আমি যিকেইখন আমাৰ পাহাৰীয়া জিলা তাত আমি ভেকচিন দিয়াৰ ক্ষেত্ৰত মোবাইল টীম পঠাই দিছোঁ, যাতে তাত মানুহ বহুত দূৰত দূৰত ঘৰ হয়, গতিকে তেওঁলোক যাতে মানে বহুত দূৰ আহিব নালাগে, গাঁৱত গৈ ভেকচিন দিবৰ কাৰণে মোবাইল টীম দিছোঁ। সেই ক্ষেত্ৰতো আমি তেনেধৰণৰ কি ব্যৱস্থা ল'ব লাগে আমি ল'ম। অধ্যক্ষ মহোদয়, আজিৰ সদনৰ পৰা কোনো ধৰণৰ ভেকচিনৰ ক্ষেত্ৰত ইমান চেষ্টা কৰাৰ পিছত বেয়া মেছেজ যাব নালাগে। মাননীয় প্ৰধানমন্ত্ৰীৰ লগত মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি তিনিদিনৰ আগত দীঘলীয়া আলোচনা কৰিছে আৰু অধিক ভেকচিন সৰবৰাহৰ কাৰণে অনুৰোধ কৰিছে আৰু আমি আশা কৰিছোঁ অধিক ভেকচিন আহিব। ভেকচিনটো গোটেই কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰণত থাকে আৰু এইটো দিবৰ কথাটো যিটো প্ৰডাকশ্যন তাৰ ওপৰত আমি সব ৰাজ্যই পাওঁ। আমি 85 লাখ ভেকচিন পাইছোঁ, এতিয়ালৈকে কম পোৱা নাই। 85 লাখ ভেকচিনটো কম নহয়। এতিয়া আমাৰ ইয়াত কি হৈ আছে, অলপ আগতে কৈ গ'ল, মই কোনো ৰাজনৈতিক দল বুলি নকওঁ, কিন্তু ইমান উৰা বাতৰি কিছু অঞ্চলত ওলাল যিটোৰ কাৰণে ভেকচিন আমি ঘৰে ঘৰে বিচাৰি ভেকচিন দিবলৈ মানুহ উলিয়াই আনিব পৰা নাছিলোঁ, মানুহে ভেকচিন ল'বলৈ নাহে। তাৰপিছত এতিয়া ভেকচিন ল'বলৈ আমি যথেষ্ট এৱেৰনেছ কৰি, যথেষ্ট সজাগতা কৰি, গাঁওবুঢ়া, আশাকৰ্মী, বিভিন্ন সংগঠন পঠাই কৰি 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 এতিয়া ভেকচিন ল'বলৈ মানুহ সন্মত হৈছে আৰু ভেকচিন ল'বলৈ এতিয়া আগবাঢ়ি আহিছে। আৰু এই ক্ষেত্ৰত আমি প্ৰত্যেক দিনাই ভেকচিন দি আছোঁ, কেতিয়াবা সৰবৰাহ কম হ'লে সংখ্যাটো কমিছে, কেতিয়াবা বেছি হ'লে সংখ্যাটো বাঢ়িছে। এইখিনিয়ে হৈছে ভেকচিনৰ পজিশ্যন। আজি 85 লাখ ভেকচিন আমি দিব পাৰিছোঁ, এইটো ৰাজ্যখনৰ কাৰণে অন্য ৰাজ্যতকৈ বহুত বেছি আমি এই ক্ষেত্ৰত আগবাঢ়িছোঁ। এইটো মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিশেষ তৎপৰতাত এই কামখিনি হৈছে।